নমস্কাৰ মই বিজু কুমাৰ ডেকা আপোনালোক সকলোকে স্বাগতম জনাইছো লোকসভা নিৰ্বাচনৰ ভোট গণনালৈকে মাজত মাত্ৰ ৩টা দিন বাকী আছে আৰু ৪ তাৰিখৰ দিনটোৰ আৰম্ভ হ'ব লোকসভা নিৰ্বাচনৰ ভোট গণনা আৰু কোনে শেষ আহি মাৰিব খেলৈ ব্যাপক চৰ্চা কেৱল মাত্ৰ অসমতে নহয় সমগ্ৰ দেশতে এই চৰ্চা অব্যাহত আছে আৰু কাৰ কাৰ মাজত তুমুল প্ৰতিদ্বন্দিতা হৈছে খেলৈ ভোটাৰ ৰাইজৰ মাজত ব্যাপক চৰ্চা ইতিমধ্যে আৰম্ভ হৈছে শেষ আহি কোনে মাৰিব আৰু লোকসভা 14টা সমষ্টি আছে অসমত আৰু 14টা সমষ্টি আটাইকেটা সমষ্টি এইবেলি 2024 ৰ লোকসভা নিৰ্বাচন কেনেদৰে অনুষ্ঠিত হৈ গৈছিল আৰু লোকসভা সমষ্টি সমূহৰ প্ৰতিটো সমষ্টি ইতিবিত্ত আপোনালোকৰ সন্মুখত দাঙি ধৰিবৰ কাৰণে মই বিচাৰিছো আৰু এই মুহূৰ্তত মই ডিফু সমষ্টিটোৰ ইতিবিত্ত আৰু 2024 ৰ লোকসভা নিৰ্বাচনত কেনেধৰণৰ মানে প্ৰতিদ্বন্দিতা হল কেনেধৰণৰ ভোটদান প্ৰক্ৰিয়া অনুষ্ঠিত হৈ গল আৰু কোনে কে খাহি মাৰিব এই সন্দৰ্ভত কেতবোৰ তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিম ডিফু সমষ্টি পাহাৰীয়া দুইখন জিলাক লৈ সমষ্টিটো গঠিত হাফলং অৰ্থাৎ ডিমা হাছাও ডিষ্ট্ৰিক্ট আৰু কাৰ্বি আংলং ডিষ্ট্ৰিক্ট এই দুইখন পাহাৰীয়া জিলাক লৈ গঠিত ডিফু ঐতিহাসিক সমষ্টিটোত এবাৰ বিজেপিৰ তৰফৰ পৰা অমৰ সিং তিচক তাত প্ৰক্ষেপ কৰা হৈছে আৰু কংগ্ৰেছৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা হৈছে জয়ৰাম ইংলেণ্ডক আৰু এই দুগৰাকী প্ৰাৰ্থী এবাৰ শক্তিশালী প্ৰাৰ্থী হিচাপে দুইগৰাকী মাজতে মূল যুঁজখন হ'ব বুলি সকলো ৰাজনৈতিক বিশ্লেষকসকল আৰু ভোটাৰ একাংশ সচেতন ৰাইজেও ইতিমধ্যে স্বীকাৰ কৰিছে যে কংগ্ৰেছ আৰু বিজেপিৰ মাজতে তুমুল প্ৰতিদ্বন্দিতা হোৱা হ'ব পাৰে বুলি ইতিমধ্যে ভোটদান প্ৰক্ৰিয়া হৈ গল কেৱল মাত্ৰ ভোট গণনা প্ৰক্ৰিয়ালৈ মাজত মাত্ৰ ৩টা দিন ৪ তাৰিখে ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হ'ব এতিয়া কথাটো হ'ল এই যে নিৰ্বাচন অনুষ্ঠিত হৈ গৈছিল তে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন ডিফু সমষ্টিত অনুষ্ঠিত হৈছিল আৰু তাত 75.78% তাত ভোটাধিকাৰ সাব্যস্ত কৰিছিল তাত ভোটদান সাব্যস্ত হৈছিল 75% 7.8% আৰু ইয়াত এই পাহাৰীয়া সমষ্টিটোত ভোটাৰ সংখ্যা খুব কম ধুবুৰীত যেনেদৰে 26 লাখতকৈ অধিক 26.5 লাখ ভোটাৰ আছে কিন্তু এই পাহাৰীয়া সমষ্টিটোত ভোটাৰ সংখ্যা বহুত কম মুঠ সংখ্যা হল 9,1032 টা মাত্ৰ 9,1032 টা ভোটাৰ আছে আৰু তাৰ ভিতৰত এইবাৰ 2024 ত যি ভোটদান প্ৰক্ৰিয়া হৈ গল তাত 75.78% ভোটাধিকাৰ সাব্যস্ত কৰিল পুৰুষ ভোটাৰৰ সংখ্যা এই পাহাৰীয়া লোকসভা সমষ্টিটোত আছে 4,48,593 জন আৰু মহিলা ভোটাৰৰ সংখ্যা 4,52,420 গৰাকী এটা কথাটো হ'ল এই যে বিধানসভা সমষ্টি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ল তাত মুঠ 6টা বিধানসভা সমষ্টি আছে আমৰি সমষ্টি বুকাজান ডিফু হাফলং হাওৰাঘাট আৰু ৰংখাং এই সমষ্টি কেইটাৰ ভিতৰত এই 6টা বিধানসভাৰ ভিতৰত আমৰি সমষ্টিটোত এইবেলি ভোটাধিকাৰ সাব্যস্ত হ'ল 73.76% বুকাজান সমষ্টিত ভোটদান হৈছিল এবাৰ 76.64% ডিফু সমষ্টিটোৰ বিধানসভা সমষ্টিটোৰ 75.05% হাফলং সমষ্টিত এবাৰ ভোটাধিকাৰ সাব্যস্ত হ'ল 73.80% হাওৰাঘাট সমষ্টিত 77.57% আৰু ৰংখাং সমষ্টিত 76.81% অৰ্থাৎ এই 6টা সমষ্টিত মুঠ ভোটদানৰ হাৰ 75.78% এটা কথাটো হ'ল এই যি 6টা সমষ্টি তাত মুঠ ভোটাৰৰ সংখ্যা বিধানসভাৰ ভিত্তিত আপোনালোকৰ সন্মুখত দাঙি ধৰিছো আমৰি সমষ্টিটোত আছে 97,413 অৰ্থাৎ 97,413 গৰাকী মুঠ ভোটাৰ আছিল আৰু বুকাজান সমষ্টিত আছে 1,52,322 গৰাকী ডিফু সমষ্টিত আছে 1,78,271 গৰাকী হাফলং সমষ্টিত 1,56,817 গৰাকী হাওৰাঘাট সমষ্টিত 1,68,686 গৰাকী আৰু ৰংখাং সমষ্টিত 1,29,525 গৰাকী ভোটাৰ আছিল আৰু তেওঁলোকে ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত কৰিছে কিমান পাৰ্সেন্ট সেইখিনি আপোনালোকৰ সন্মুখত দাঙি ধৰিছো আৰু 2019 ত যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী হিচাপে আছিল তাত হৰেণ সিং বে সেইবেলি লাভ কৰিছিল 3,81,316 ভোট অৰ্থাৎ তেওঁ হৰেণ সিং বে লাভ কৰা ভোটৰ হাৰ আছিল 61.73% এই গৰাকী হৰেণ সিং বেক কিন্তু এইবেলি বিজেপি তৰফৰ পৰা তেওঁক প্ৰাৰ্থী বা টিকট প্ৰদান কৰা নহল তাৰ ফলনিত বিজেপি তৰফৰ পৰা কাৰ্বি আংলং অটোনমাস কাউন্সিলৰ কৃষি বিভাগৰ যিগৰাকী কাৰ্যবাহী সদস্য আছিল অমৰ সিং টিছো তেওঁক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা গল আৰু এইবেলি তেওঁ কিমান ভোট লাভ কৰে সেই লৈ চৰ্চা চলিছে আৰু ৰাজনৈতিক বিশ্লেষকসকলে বা অন্যান্য যি সচেতন ভোটাৰ আছে সকলোৱে ক'ব বিচাৰে যে এইবেলিও খুব সম্ভৱত পাহাৰত পদুম ফুলটোৱে প্ৰায় নিশ্চিত কাৰণ এটা কথা ঠিক যে দুইখন পাহাৰীয়া জিলাৰ যি অটোনমাস কাউন্সিল আছে স্বায়ত্তশাসিত পৰিষদ ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদ আৰু কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদ দুইখন পৰিষদতে শাসকীয় বিজেপিয়ে তাত প্ৰভুত্ব বিস্তাৰ কৰিছে তেওঁলোকে চৰকাৰ তাত চলাই আছে দুইখন স্বায়ত্তশাসিত পৰিষদ আৰু দুইখন স্বায়ত্তশাসিত পৰিষদ জতেই থাকে তাৰ পৰৱৰ্তী পৰ্যায়ত তাত অনুষ্ঠিত নিৰ্বাচনসমূহত সেই দলৰে জয় হোৱাটো নিশ্চিত হয় বুলি পেলাই ইতিমধ্যে বিবেচিত হৈ আহিছে সেই হিচাপত এইবেলিও খুব সম্ভৱত বিজেপি প্ৰাৰ্থীগৰাকীয়ে তাত খে খাহি মাৰিব নেকি বুলিও চিন্তা চৰ্চা ৰাজনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰে আৰু 2019 ৰ নিৰ্বাচনত কংগ্ৰেছৰ তৰফৰ পৰা বিৰেন সিং টিকট দিয়া হৈছিল আৰু তেওঁ লাভ কৰিছিল 1,41,069 টা ভোট আৰু ভোটৰ হাৰ হিচাপে তেওঁ লাভ কৰিছিল 22.96% আৰু 2014 ৰ যি নিৰ্বাচন অনুষ্ঠিত হৈছিল তাত কিন্তু বিৰেন সিং ইংটিয়ে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে জয়লাভ কৰিছিল তেওঁ লাভ কৰিছিল 2,13,152 টা ভোট আৰু ভোটৰ হাৰ আছিল 39.20% আৰু তাত বিজেপি প্ৰাৰ্থী জয়ৰাম ইংলেণ্ড আছিল সেইবাৰ 2014 তেওঁ লাভ কৰিছিল পৰাজিত হৈছিল কিন্তু তেওঁ লাভ কৰিছিল 1,89,057 টা ভোট অৰ্থাৎ জয়ৰাম ইংলেণ্ডে লাভ কৰা ভোটৰ হাৰ আছিল 34.77%. এতিয়া কথাটো হ'ল 2024 ৰ যি নিৰ্বাচন অনুষ্ঠিত হ'ল তাত কি ফেক্টৰ হিচাপে কংগ্ৰেছৰ দুৰ্বল স্থিতি অৰ্থাৎ কংগ্ৰেছে যেনেদৰে এটা প্ৰচাৰ চলাব লাগিছিল সেই লৈ চৰ্চা চলিল যে কংগ্ৰেছে যেনেদৰে প্ৰচাৰ চলাব লাগিছিল সেইদৰে তাত প্ৰচাৰ চলোৱা দেখা নগল অৰ্থাৎ কংগ্ৰেছৰ হাই প্ৰফাইল নেতৃত্বই তাত প্ৰচাৰ চলোৱা দেখা নগল সেইটো বিষয় লৈ চৰ্চা ইতিমধ্যে হৈছে দুৰ্বল স্থিতি বুলি বিবেচিত হৈছে আৰু শাসকীয় বিজেপিৰ হিতাধিকাৰী ৰাজনীতি যেনেদৰে হিতাধিকাৰী আঁচনিসমূহৰ দ্বাৰা হিতাধিকাৰী সৃষ্টি কৰা হ'ল বুলি চৰ্চা চলিল আৰু সেইসকলে এবাৰ শাসকীয় বিজেপিকে ভোটাধিকাৰ সাব্যস্ত কৰিল নেকি বুলিও চৰ্চা চলিল আচলতে সেইটো এতিয়াই কৈ দিব পৰা অৱস্থাত নাই ভোট গণনাৰ দিনটোত ফলাফল ঘোষণাৰ দিনটোত সকলো কথা স্পষ্ট হ'ব কিন্তু কি ফেক্টৰ হিচাপে হিতাধিকাৰৰ ৰাজনীতিতে এবাৰ ফেক্টৰ হিচাপে দেখা গৈছে আৰু আনটা ফেক্টৰ হ'ল শাসকীয় পক্ষত পাহাৰীয়া দুইখন জিলাৰ স্বায়ত্তশাসিত পৰিষদ থকাত বিজেপিৰ দিশত বতাহ চলা বুলিও ৰাজনৈতিক বিশ্লেষকসকলে দাবী কৰি আহিছে আৰু সেই কথা ইতিমধ্যে মই আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁৱেই আৰু এতিয়া ক'ব বিচাৰিম যে এই পাহাৰীয়া ঐতিহাসিক লোকসভা সমষ্টিৰ ডিফু সমষ্টিটোত ইতিবৃত্ত কেতবোৰ মই জনাব বিচাৰিম তাত আচলতে কোন চনত কোনটো লোকসভা কোন চনত কোনে তাত বিজয় মাৰিছিল 1952 চনত কংগ্ৰেছৰ প্ৰাৰ্থী বনি সংমেনৰ জয় হৈছিল কংগ্ৰেছে তাত বনি সংমেনক টিকট দিছিল আৰু তেওঁ লোকসভা মজিয়ালৈকে ডিফু সমষ্টিৰ পৰা জয় হৈ গৈছিল আৰু 1957ত নিৰ্দলীয় প্ৰাৰ্থী হেন্নিয়েটা হোভাৰ তেওঁ নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু হেন্নিয়েটা হোভাৰে সেইবেলি লোকসভাৰ মজিয়ালৈকে ডিফু সমষ্টিৰ পৰা জয় হৈ যাবলৈ সক্ষম হৈছিল 1962 1967 আৰু 1971 এই তিনিটা নিৰ্বাচনতে জৰ্জ গিলবাৰ্ট চেলৰে তাত জয় লাভ কৰিছিল আৰু 1977 আৰু 1985 এই দুইটা নিৰ্বাচনত কংগ্ৰেছৰ বিৰেন সিং ইংটি তাত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে টিকট লাভ কৰিছিল আৰু দুইটা নিৰ্বাচনতে তেওঁ লোকসভাৰ মজিয়ালৈকে জয়ী হৈ যাবলৈ সক্ষম হৈছিল ইয়াৰ পাছত 1991 1996 আৰু 1998 ASDC প্ৰাৰ্থী গৰাকী জয়ৰাম ইংলেণ্ড জয়ী হৈ গৈছিল আৰু পৰৱৰ্তী নিৰ্বাচনত 1999 তেওঁ CPIMৰ প্ৰাৰ্থী হিচাপে তাত প্ৰতিদ্বন্দ্বিতা কৰিছিল ডিফু সমষ্টিৰ পৰা আৰু তেওঁ জয়ী হৈ যাবলৈ সক্ষম হৈছিল মুঠতে জয়ন্ত ৰংপিয়ে ASDC প্ৰাৰ্থী হিচাপে 1991 1996 আৰু 1998ত টিকট লাভ কৰিছিল আৰু তেওঁ জয়ী হৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী নিৰ্বাচন 99 নত CPI ML পাৰ্টি হিচাপে তেওঁ টিকট লাভ কৰি জয়ন্ত ৰংবি লোকসভাৰ মজিয়ালৈকে যাবলৈ সক্ষম হ'ল তাৰ পাছত 2004 আৰু 2009 ত কংগ্ৰেছৰ পাৰ্টি বিএন সিং ইনতে পুনৰ তাত টিকট লাভ কৰিছিল আৰু টিকট লাভ কৰি দিল্লী ৰাজ্য লোকসভাৰ মজিয়ালৈকে যাবলৈ সক্ষম হ'ল আৰু 2019 ত সকলোৱে জানে ইতিমধ্যে যে হৰেন সিং বে বিজেপি পাৰ্টিকট লাভ কৰিছিল আৰু তেওঁ জয়ী হৈ যাবলৈ সক্ষম হ'ল এতিয়া কথাটো হ'ল 2024 ত কংগ্ৰেছৰ তাত পাৰ্টি প্ৰক্ষেপ কৰিছে জয়ৰাম ইংলেং যি বিজেপি হৈ তেওঁ 2014 ত জয়ী হৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী সময়ত তেওঁ বিজেপি ত্যাগ কৰিল আৰু এবাৰ হৰেন সিং বেক 2019 ত জয়ী হৈছিল এবিলি বিজেপি তেওঁ টিকট দিলে তাৰ খলনি অমৰ সিং টিছক তাত পক্ষেপ কৰা হ'ল বিজেপি তৰফৰ আৰু অমৰ সিং টিছৱে তাত শক্তিশালী পাৰ্টি হিচাপে পাহাৰত প্ৰতিদ্বন্দ্বিতা আগবঢ়ালে এতিয়া কথা হ'ল পাহাৰীয়া সমষ্টিটোত শেষ আহি কোনে মাৰিব সেইটো 4 তাৰিখলৈ অপেক্ষা কৰিব লাগিব মুঠতে পাহাৰীয়া ডিফু সমষ্টিটোৰ ইতিবৃত্ত 2024 ত কেনেদৰে নিৰ্বাচন তাত অনুষ্ঠিত হ'ল ভোটাৰ হাৰ কিমান পুৰুষ মহিলা ভোটাৰ সংখ্যা আপোনালোকক জানালো আৰু 6টা বিধানসভাৰ ভিত্তিত ভোটাৰ সংখ্যা আৰু ভোটাৰ হাৰ আপোনালোকৰ সন্মুখত দাঙি ধৰিলো কেৱল মাত্ৰ 4 তাৰিখলৈ আপোনালোক অপেক্ষা কৰিব লাগিব ডিফুত পাহাৰত এবাৰ শাসকীয় বিজেপিয়ে পুনৰবাৰ তাত প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হ'ব নে নহয় সেইটো আমি 4 তাৰিখলৈ অপেক্ষা কৰিব লাগিব অথবা কংগ্ৰেছে তাত জয়ী হ'ব নেকি সেইলৈ চৰ্চা চলি আছে মুঠতে শক্তিশালী পাৰ্টি হিচাপে বিজেপি দিশতে বটা চলা দেখা গ'ল বিজেপি পাহাৰত এটা কথা হ'ল 4 তাৰিখলৈ আমি অপেক্ষা কৰিব লাগিব শেষাহে পাহাৰত কোনে মাৰিব ডিফু সমষ্টিৰ বিষয়লৈ আগবঢ়ায় পৰৱৰ্তী এক প্ৰতিবেদনত আমি আন এটা লোকসভা সমষ্টিৰ বিষয়লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম এতিয়ালৈ মানে নমস্কাৰ